রাষ্ট্রীয় পোষণ মাহ উপলক্ষে আজি শদিয়াত শদিয়া সংহত শিশু উন্নয়ন প্রকল্পের অধীনত শেষের পর্যায়ত পাঁচটাকৈ অঙ্গনওয়াড়ী কেন্দ্রের 2 নং বৈরাগী মঠ, 5 মাইল, 4 মাইল লক্ষিমপুরিয়া, 7 মাইল অঙ্গনওয়াড়ী কর্মীর সহায়িকার লগতে অভিভাবক আর শিশুসকলক লৈ পোষণ মাহ 2022 উপলক্ষে প্রভাত ফেরি কার্যসূচী রূপায়ণ করে। 1 সেপ্টেম্বৰৰ পৰা 30 সেপ্টেম্বৰলৈকে যি দেশজোৰা ৰাষ্ট্ৰীয় পোষণ মাহ আমাক আয়োজন কৰিবলৈ চৰকাৰ তৰফৰ পৰা নিৰ্দেশনা দিয়া হৈছিল, সেই অনুসৰি আমি শদিয়া সংহত শিশু উন্নয়ন প্ৰকল্পৰ অধীনত আমি আজি আহি শেষৰটো অনুষ্ঠানত উপস্থিত হৈছোহি। আজি আমি 5টা চেণ্টাৰে 2 নং বৈৰাগী মঠ, 5 মাইল, 4 মাইল লক্ষিমপুৰী আৰু 7 মাইল এই 5টা চেণ্টাৰ আমি সামৰণি অনুষ্ঠান একেলগে পাতিছোঁ। যোৱা 1 তাৰিখৰ পৰা আমি বিভিন্ন কার্যসূচীরে আমি নিজৰ নিজৰ কেন্দ্ৰত আমি যি আমাৰ চৰকাৰৰ নিৰ্দেশনা অনুসৰি পালন কৰিলোঁ, সেইখিনিৰ আজি শেষৰ অনুষ্ঠানত আমি বিভিন্ন অভিভাৱক আহিছে বিভিন্ন কেন্দ্ৰৰ পৰা, তেওঁলোকৰ আগত আমি প্ৰতিবেদন পাঠ কৰি শুনাম, লগতে ৰাইজে কি পালে আমাৰ পৰা তেওঁলোকৰ লগত আমি মত বিনিময় কৰিম। আমাৰ এয়াই আজি কার্যসূচীৰ মূল বিষয়বস্তু। মহিলা আৰু শিশুসকলৰ পুষ্টিহীনতা আৰু সুষম আহাৰৰ ওপৰত সজাগতা বৃদ্ধিৰ কৰাৰ স্বাৰ্থত তেওঁলোকে আজি সমদল বাহিৰ কৰে। নিউজ ডেস্ক ৰিপৰ্ট, AGNN ডিজিটেল।